এই গাইজ, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্টছ অৱ আছাম চেনেলটোলৈ স্বাগতম। এই চেনেলটোৰ জৰিয়তে আপোনালোকে সকলো চৰকাৰী চাকৰি খবৰ, ইণ্টাৰভিউ, ফ্ৰী কোচিং, কমন কুৱেশ্যন আৰু টিপছ পাব। যদিহে আপুনি চৰকাৰী চাকৰি পাবলৈ বিচাৰে তেন্তে এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ আৰু আমাৰ ভিডিঅ'বোৰ ৰেগুলাৰ চাবলৈ নাপাহৰিব। লগতে ফ্ৰিকুৱেণ্ট জব আপডেট পাই থাকিবলৈ আমাৰ ফেচবুক আৰু টুইটাৰ এই পেজ দুটা ফ'ল' কৰি দিব। মই ভিডিঅ'টোৰ তলত লিংকটো দি দিছোঁ। ভিডিঅ'টোৰ প্ৰথমতে মই আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ ভিডিঅ'বোৰ চোৱাৰ বাবে। থেংক ইউ গাইজ, ইউ গাইজ আৰ দ্য বেষ্ট। আজি মই আপোনালোকলৈ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ জাতীয় পক্ষীৰ বিষয়ে এটা ভিডিঅ' লৈ আহিছোঁ। আৰু ভাৰতবৰ্ষৰ 29খন ষ্টেট, 29খন ৰাজ্য আৰু 7খন ইউনিয়ন টেৰিটৰী আছে, মানে কেন্দ্ৰীয় শাসিত অঞ্চল আছে। গতিকে এই সকলোবোৰ ৰাজ্য আৰু ইউনিয়ন টেৰিটৰী, কেন্দ্ৰীয় শাসিত যিবোৰ অঞ্চল আছে, সকলোৰে এটা ষ্টেট, এটা ৰাজ্যিক জাতীয় পক্ষী এটা আছে আৰু প্ৰতীক চিহ্ন হিচাপে। সেই জাতীয় পক্ষীবোৰৰ বিষয়ে প্ৰায়েই ইণ্টাৰভিউবোৰত কুৱেশ্যন আহি থাকে, অসমৰ বা ভাৰতৰ সকলোবোৰ পৰীক্ষাতে আহে। গতিকে এইখিনি জানি থোৱাটো খুবেই দৰকাৰী, গতিকে নিশ্চয়কৈ নোট ডাউন কৰি যাব। এতিয়া অন্ধ্ৰপ্ৰদেশ, অন্ধ্ৰপ্ৰদেশৰ যিটো জাতীয় চৰাই, জাতীয় পক্ষী, সেইটো হৈছে ৰোজ ৰিং পেৰাকিট। সেইটো এটা ভাটৌৰ প্ৰজাতি হয় আৰু এই ভাটৌ প্ৰজাতিটোৰ এটা গোলপীয়া ৰিং এটা আছে আৰু সেইটো কাৰণে এইটো ৰোজ ৰিং পেৰাকিট বুলি কোৱা যায়। তাৰপিছত অৰুণাচল প্ৰদেশ, আৰু অৰুণাচল প্ৰদেশৰ হৈছে গ্ৰেট হৰ্ণবিল। আৰু এই হৰ্ণবিলটো আপোনালোকে নিশ্চয়কৈ দেখিছে, তো এইটো ঠোঁটটো বৰ ধুনীয়া, ডাঙৰ আৰু দীঘলকৈ বেকা ধৰণৰ বৰ চৰাইটো, বৰ ধুনীয়া হয়। আপোনালোকে যদিহে দেখা নাই তেনেহ'লে চিৰিয়াখানাত গৈ নিশ্চয়কৈ চাব। তাৰপিছত আহোঁ অসমৰ, হোৱাইট উইং উড ডাক। এতিয়া এই হোৱাইট উইং উড ডাকটো অসমত এটা নাম আছে, অসমীয়া নাম, সেইটো হৈছে দেওহাঁহ। গতিকে অসমৰ জাতীয় পক্ষী বুলি ক'লে আমি দেওহাঁহ বুলি ক'ব লাগিব। তাৰপিছত আহিলোঁ বিহাৰ, বিহাৰৰ জাতীয় পক্ষী হৈছে হাউচ পেৰো, এইটো হৈছে ঘনচিৰিকা। তাৰপিছত ছত্তীশগড়, ছত্তীশগড়ৰ হৈছে বাস্তাৰ হিল মাইনা, এইটো এটা মাইনা চৰাইৰ এটা স্পেচিজ হয়, সেইটো এটা পাহাৰত থাকে আৰু সেই মাইনা চৰাইৰ সেই স্পেচিজটো বা সেই প্ৰজাতিটো ছত্তীশগড়ৰ জাতীয় পক্ষী। গোৱাৰ হৈছে ফ্লেম থ্ৰ'টেড বুলবুল, আৰু এই চৰাইটোক একচুৱেলি ৰুবি থ্ৰ'টেড য়েল' বুলবুল বুলিও কোৱা যায়, কিয়নো এই চৰাইটো হালধীয়া হয়। এই বুলবুলি চৰাইটো হালধীয়া ধৰণৰ হয় আৰু সেই চৰাইটোৰ ডিঙিত এটা ৰঙা স্পট এটা আছে আৰু সেইকাৰণে হালধীয়া চৰাইটো আৰু মূৰটো যিহেতু ক'লা, সেইবাবে ডিঙিটোখিনি জ্বলি থকা যেন লাগে, সেইবাবে ফ্লেম থ্ৰ'টেড বুলবুল বুলিও কোৱা যায়। বা ৰুবি, আপোনালোকে দেখিছেই, ৰুবি এটা মুকুতা হয় আৰু এই ৰুবি মুকুতাটোৰ দৰে এটা স্পট এটা আছে যিহেতু, আৰু সেইকাৰণে ৰুবি থ্ৰ'টেড য়েল' বুলবুল বুলি কোৱা যায়। তাৰপিছত আহিলে গুজৰাট, গুজৰাটৰ হৈছে গ্ৰেট ফ্লেমিংগো। ফ্লেমিংগো হৈছে অলপ জলাশয়ত থকা এবিধ চৰাই হয়, ঠেং দুখন দীঘল দীঘল আৰু ডিঙিটোও দীঘল। আপোনালোকে নিশ্চয়কৈ নেচাৰ ডকুমেণ্টৰীবোৰত ফ্লেমিংগোজ দেখিছে, আৰু যদিহে দেখা নাই তেনেহ'লে মই এটা ভিডিঅ' ক্লিপছ এটা নিশ্চয়কৈ অন্তৰ্ভুক্ত কৰিম এই ভিডিঅ'টোৰ। হাৰিয়ানাৰ জাতীয় পক্ষী হৈছে ব্লেক ফ্ৰেংকলিন। হিমাচল প্ৰদেশৰ হৈছে ৱেষ্টাৰ্ণ ট্ৰেগোপেন, আৰু সেই অঞ্চলত জুজুৰাণা বুলিও কোৱা যায় এই চৰাইটো। জম্মু এণ্ড কাশ্মীৰৰ হৈছে ব্লেক নেক ক্ৰেন, আৰু ঝাৰখণ্ডৰ হৈছে এছিয়ান কোৱেল, কৰ্ণাটকাৰ হৈছে ইণ্ডিয়ান ৰোলাৰ, কেৰেলাৰ গ্ৰেট হৰ্ণবিল, আৰু এইটো মনত ৰাখিব অৰুণাচলৰ গ্ৰেট হৰ্ণবিল আছিলে, গতিকে অৰুণাচল আৰু কেৰেলাৰ জাতীয় পক্ষী এবিধেই হয়, এটা প্ৰজাতিয়ে। মধ্যপ্ৰদেশৰ হৈছে ইণ্ডিয়ান পেৰাডাইজ ফ্লাই কেটচাৰ, মহাৰাষ্ট্ৰৰ য়েল' ফুটেড গ্ৰীণ পিজন, মণিপুৰ মিছেছ হিউমছ পিজেণ্ট, মেঘালয়ৰ মনত ৰাখিব হিল মাইনা, মিজোৰামৰ হৈছে মিছেছ হিউমছ পিজেণ্ট, আৰু মিছেছ হিউমছ পিজেণ্ট এইটো মণিপুৰৰো আছিলে, মণিপুৰ আৰু মিজোৰামৰ, গতিকে মনত ৰাখিব। নাগালেণ্ড, নাগালেণ্ডৰ হৈছে ব্লিথ ট্ৰিগোপান, উৰিষ্যাৰ হৈছে ইণ্ডিয়ান ৰোলাৰ, পঞ্জাৱৰ হৈছে নৰ্দাৰ্ণ গোছ হক, এইটো এটা হেন চৰাই, এটা প্ৰজাতি হয়। ৰাজস্থানৰ হৈছে গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড, ছিকিমৰ হৈছে ব্লাড ফিজেণ্ট। এতিয়া ফিজেণ্টটো হৈছে এটা এবিধ উৰিব নোৱাৰা চৰাই, এইটো আপোনালোকে দেখিব কেতিয়াবা, পাখিবোৰ বৰ ধুনীয়া লাগে, আমাৰ যিবোৰ মুৰ্গী আছে সেইবোৰৰ দৰে, কিন্তু পাখিবোৰ বৰ ধুনীয়া আৰু কালাৰফুল ধৰণৰ হয় আৰু উৰিব নোৱাৰে এই চৰাইবিধে। তামিলনাডু হৈছে এমাৰাল ডোভ, এই ডোভ বা এই যিটো কপৌ চৰাই আছে, এই কপৌ চৰাইটোৰ যিটো পাখিৰ যিটো বৰণ সেইটো বৰ ধুনীয়া ইমাৰালৰ নিচিনা, ইমাৰালটো আপোনালোকে নিশ্চয়কৈ জানে, এবিধ মুকুতা হৈছে হয়। তেলেংগানা ইণ্ডিয়ান ৰোলাৰ,
ত্ৰিপুৰাৰ হৈছে গ্ৰেট ইম্পেৰিয়েল পিজন, উত্তৰ প্ৰদেশৰ হৈছে চেৰাছ ক্ৰেন, এইটো হৈছে এবিধ বগলী প্ৰজাতিৰে হয়, আৰু উত্তৰাখণ্ডৰ হৈছে হিমালয়ান মোনাল, ৱেষ্ট বেংগলৰ হৈছে হোৱাইট ব্ৰিষ্টেড কিংফিছাৰ। আৰু কিংফিছাৰ মানে আপোনালোকে নিশ্চয়কৈ জানে, সেইটো হৈছে মাছৰোকা চৰাই কিংফিছাৰ বুলি কোৱা যায়। আৰু কিংফিছাৰ চৰাইৰে ভালেকেইটা প্ৰজাতি আছে, কিন্তু ৱেষ্ট বেংগলৰ যিটো জাতীয় পক্ষী সেইটো হৈছে যিটো হোৱাইট ব্ৰিষ্টেড কিংফিছাৰ, মানে এই কিংফিছাৰ বা এই যিটো মাছৰোকা চৰাই আছে, এই মাছৰোকা চৰাইৰ বুকুখনত বগা স্পট এটা আছে, বগা কিছু পাখি আছে, সেইবাবে হোৱাইট ব্ৰিষ্টেড কিংফিছাৰ বুলি কোৱা যায়। এতিয়া আহোঁ ইউনিয়ন টেৰিটৰী, 29খন ষ্টেটৰ জাতীয় পক্ষীৰ ওপৰত ক'লোঁ, এতিয়া আহিছোঁ ইউনিয়ন টেৰিটৰী বা কেন্দ্ৰীয় শাসিত অঞ্চলবোৰৰ। এতিয়া আন্দামান নিকোবৰ আইলেণ্ডৰ হৈছে আন্দামান উড পিজন, তাতে এটা পিজন বা পাৰ চৰাইবিধ পোৱা যায়। চণ্ডীগড় হৈছে ইণ্ডিয়ান গ্ৰে হৰ্ণবিল, গতিকে মন কৰিব যিটো হৰ্ণবিল গ্ৰেট হৰ্ণবিল সেইটো হৈছে কেৰেলা আৰু অৰুণাচলৰ জাতীয় পক্ষী, কিন্তু চণ্ডীগড় হৈছে ইণ্ডিয়ান গ্ৰে হৰ্ণবিল, এইটো তাৰে এটা উপপ্ৰজাতি হয়, আৰু এইটোৰ দেহৰ যিটো বৰণ সেইটো হৈছে গ্ৰে কালাৰৰ। দাদৰা এণ্ড নগৰ হাভেলি আৰু দমন এণ্ড দিউ, এই দুখন কেন্দ্ৰীয় শাসিত অঞ্চলৰ কোনো জাতীয় পক্ষী নাই। আৰু দেলহিৰ হৈছে হাউচ পেৰো, আৰু হাউচ পেৰো মানে ঘনচিৰিকা চৰাই, কমন যিটো ঘনচিৰিকা চৰাই আমি দেখিবলৈ পাওঁ, আৰু এইটো বিহাৰৰো আছিলে, নিশ্চয়কৈ মনত ৰাখিব। লক্ষদ্বীপৰ হৈছে চুটি টাৰ্ণ, আৰু পদুচেৰীৰ হৈছে এজিয়ান কোৱেল, আৰু আপোনালোকে জানে কোৱেল মানে কি, কোৱেল মানে হৈছে কুলি চৰাই, আৰু যিটো এজিয়ান কোৱেল, এই এজিয়ান কোৱেলটো পদুচেৰীৰ জাতীয় পক্ষী হয়। গতিকে মই আজি আপোনালোকক 29খন ৰাজ্য আৰু 7খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ জাতীয় পক্ষীবোৰৰ বিষয়ে ক'লোঁ, আপোনালোকে নিশ্চয়কৈ মনত ৰাখিব, নিশ্চয়কৈ নোট ডাউন কৰিব, আৰু এই কথাখিনি যথেষ্ট গুৰুত্ব সহকাৰে চাব, কিয়নো এই জাতীয় পক্ষীবোৰৰ ওপৰত কুৱেশ্যন প্ৰায়ে আহি থাকে, গতিকে নিশ্চয়কৈ গুৰুত্ব সহকাৰে চাব। চ' গাইজ, ভিডিঅ'টো যদিহে ভাল পাইছে তেনেহ'লে লাইক কৰি দিব, আপোনালোকৰ বন্ধু বান্ধৱ যিমান আছে সকলোকে শ্বেয়াৰ কৰি দিব, আৰু সেইটো কৰিলে আমাৰ যথেষ্ট উপকাৰ কৰা হ'ব, আমাৰ চেনেলটো গ্ৰ' হ'ব আৰু সকলোৱে গম পাব আমাৰ চেনেলটোৰ কথা, আৰু মই তেতিয়া আপোনালোকক সদায় সহায় কৰি যাম, আৰু আপোনালোক সকলোৱেই চৰকাৰী চাকৰি পাবই লাগিব, আৰু নিশ্চয়কৈ আপোনালোকেও চেষ্টা কৰিব ভালদৰে ভিডিঅ'বোৰ চাব আৰু পঢ়া শুনা কৰিব, গতিকে ছাবস্ক্ৰাইব কৰিব, ৰেগুলাৰলি চাব। চ' গাইজ, আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ, পঢ়া শুনা কৰি থাকক, ভালদৰে থাকক, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, বাই বাই।